হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। বিহু বুলিয়ে কেইটামান গুড় দিয়া নাৰিকলৰ লাড়ু বনালোঁ। এই গুড় দিয়া নাৰিকলৰ লাড়ুটো খাবলৈ খুবেই সোৱাদ লগা হয়। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত আপলোড হোৱা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবৰ বাবে বেল আইকনটো ক্লিক কৰি দিব। এয়া এটা নাৰিকল ৰুকি লৈছোঁ। নাৰিকলখিনি মই ৰুকনিত ৰুকি লৈছোঁ। আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰতো নাৰিকলখিনি মাৰি ল'ব পাৰে। ইয়াতে এই কাপটোৰে 3 কাপ নাৰিকল আছে। এয়া এটা বাটিত মিহিকৈ কাটি লোৱা গুড় লৈছোঁ। এই কাপটোৰে 2 কাপ গুড় লৈছোঁ। এতিয়া এটা চচপেনত গুড়খিনি দি গেছত বহাই দিছোঁ। 1/2 কাপ পানী দি দিছোঁ। এইখিনি অলপ লৰাই লৰাই দিছোঁ। গুড়খিনি অলপ উতলিব দিব লাগিব। এয়া গুড়খিনি গলি গৈছে। গেছটো অফ কৰি দিছোঁ। এইখিনি অলপ চেকি ল'ব লাগিব। গুড়খিনি চেকনি এখনেৰে লাহে লাহে বাতি এটাত চেকি লৈছোঁ। গুড়খিনি এইদৰে গলাই চেকি ল'লে গুড়ৰ লেতেৰাখিনি চেকনিত ৰৈ যায়। এয়া চাওক, এতিয়া এটা কেৰাহী এটা গেছত বহাই দিছোঁ। নাৰিকলখিনি কেৰাহীটো দি দিছোঁ। এতিয়া চেকি লোৱা গুড়খিনি নাৰিকলখিনিত দি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব লাগিব। নাৰিকল আৰু গুড়ৰ মিশ্ৰণটো অলপ অলপ লৰাই থাকিব লাগিব যাতে গুড় আৰু নাৰিকলৰ পানীখিনি শুকাই যায়। ইয়াত মই আপোনালোকক মোৰ আন এটা ৰেচিপি চুজি আৰু নাৰিকলৰ লাড়ুৰ লিংকটো দি দিছোঁ। ওপৰৰ আই বাটনটো ক্লিক কৰি চাব পাৰিব। আপোনালোকে যদি গুড়ৰ লাড়ুৰ বাদে নাৰিকলৰ আন লাড়ু বনাবলৈ বিচাৰে তেনেহ'লে এই ৰেচিপিটো চাব পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইয়াত আপোনালোকক জনাব খুজিছোঁ যে আমাৰ এই চেনেলটোৰ এটা ফেচবুক পেজো আছে, ডেছক্ৰিপশ্যনত লিংকটো পাই যাব। আমাৰ আপডেটবোৰ পাই থাকিবৰ বাবে ফেচবুকৰ পেজটো লাইক কৰি থ'ব। এয়া দেখিছেনে নাৰিকলৰ মিশ্ৰণটো শুকাই আহিছে। এইখিনি শুকাই আহোঁতে প্ৰায় 5-6 মিনিট সময় লাগিছে। এতিয়া একেবাৰে কম জুইত এইখিনি ঘনাই ঘনাই লৰাই থাকিব লাগিব, নহ'লে নাৰিকলখিনি বেছি ভজাগৈ কেৰাহীৰ তলিত লাগি পুৰি যাব পাৰে। এয়া নাৰিকলখিনি একেবাৰে শুকাই কেৰাহীৰ চাৰিওফালে লাগি ধৰিছে। এইদৰে নাৰিকলখিনি হেতাত লাগি ধৰিলে আৰু আঠা আঠা হৈ আহিলে নাৰিকলখিনি ভজা হৈ যাব। এখন চামুচেৰে হেতাৰ নাৰিকলখিনি এৰুৱাই লৈছোঁ। এয়া অকণমান নাৰিকল ভজা হাতেৰে লৈ দেখুৱাইছোঁ। চাওক, নাৰিকল ভজাখিনি এনেকুৱা আঠা আঠা হ'ব লাগিব। এইখিনি ভাজোঁতে প্ৰায় 15-20 মিনিট সময় লাগিছে। নাৰিকলখিনি গৰমে গৰমে থাল এখনত উঠাই ল'ব লাগিব, নহ'লে কেৰাহীত থৈ দিলে এইখিনি টান হৈ যাব। থাল এখনত নাৰিকলখিনি এইদৰে হাতেৰে লৈ লৈছোঁ। নাৰিকলখিনি অলপ অলপ গৰম হৈয়ে আছে। এনেকুৱা গৰম হৈ থাকোঁতে লাড়ুকেইটা বনাই ল'ব লাগিব। অলপ নাৰিকলৰ মিশ্ৰণ এইদৰে হাতেৰে লৈ মুঠি মাৰি চেপি ল'ব লাগিব। এতিয়া মিশ্ৰণটো দুহাতৰ তলুৱাৰে ঘূৰাই ঘূৰাই লাড়ুৰ চেপ দি ল'ব লাগিব। লাড়ুকেইটা এইদৰে গৰম থাকোঁতে নবনালে ঠাণ্ডা হ'লে টান মাৰি যায় আৰু লাড়ুৰ চেপ দিবলৈ দিগদাৰী হ'ব। এয়া চাওক, এনেকুৱা ঘূৰণীয়াকৈ লাড়ুকেইটা বনাই ল'ব লাগিব। এয়া আৰু এটা লাড়ু বনাই দেখুৱাইছোঁ। লাড়ুটো চেপ দিওঁতে হাতেৰে লাহে লাহে ঘূৰাই ঘূৰাই চেপ দিব লাগে, বেছি জোৰেৰে হেঁচি দিব নালাগে, নহ'লে লাড়ুবোৰ ভাঙি যাব পাৰে। এইদৰে গোটেইকেইটা লাড়ু বনাই ল'ব লাগিব। এয়া লাড়ুকেইটা বনোৱা হৈ গৈছে। এয়া মোৰ 16টা লাড়ু হৈছে। লাড়ুকেইটা প্ৰায় 1-2 ঘণ্টামান পিছত ধুনীয়া টান হৈ পৰে। তেনেহ'লে আপোনালোকেও এইদৰে গুড় নাৰিকলৰ লাড়ু বনাই চাব পাৰে আৰু কেনে পালে কমেণ্ট কৰি জনাব। স্ক্ৰীণত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ বাই বাই। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।